বৃহস্পতিবারে করক এই চারিটা বিশেষ প্রতিকার, জপ করক এই মন্ত্র, আর্থিক সংকটৰ পৰা সহজে পাব সকাহ। নমস্কার, সকলকে সুপ্রভাত জানাই আরম্ভ করবলৈ লৈছো প্রাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান জীবন মাথুরি। যদি বৃহস্পতিৰ ৰাশিফলত শক্তিশালী হয়, তেন্তে এজন ব্যক্তিয়ে জীৱনত সকলো ধৰণৰ আৰাম আৰু বিলাসিতা লাভ কৰে। একে সময়তে বিবাহিত মহিলাসকলে সুখ আৰু সৌভাগ্য লাভ কৰে আৰু অবিবাহিত যুৱতীৰো বিবাহৰ যুগ মুকলি হয়। সনাতন ধৰ্মত প্ৰতিটো দিনৰ নিজস্ব গুৰুত্ব আছে। প্ৰতিটো দিন কোনোবা নহয় কোনোবা দেৱতাৰ পূজাৰ বাবে উৎসৰ্গা কৰা হয়। বৃহস্পতিবাৰে ভগৱান বিষ্ণুৰ পূজাৰ বাবে বিশেষ বুলি গণ্য কৰা হয়। বৃহস্পতিবাৰৰ দিনটোত বিবাহিত আৰু অবিবাহিত মহিলাসকলে ব্ৰত পালন কৰি বিষ্ণুক পূজা কৰে। এই দিনটোত উপবাসে থাকিলে এজন ব্যক্তিয়ে গুণীফল লাভ কৰে আৰু ব্যক্তিজনৰ সকলো ইচ্ছা পূৰণ হয়। জ্যোতিষীসকলে কয় যে যদি কোনো ব্যক্তিৰ ৰাশিফলত বৃহস্পতি গ্ৰহ শক্তিশালী হয়, তেতিয়া বিবাহিত মহিলাসকলে সুখ আৰু সৌভাগ্য লাভ কৰে আৰু এজন ব্যক্তিয়ে কেৰিয়াৰ আৰু ব্যৱসায়ত নিজৰ ইচ্ছামতে সফলতা লাভ কৰে। এনে পৰিস্থিতিত যদি আপুনি আৰ্থিক সংকটৰ পৰা ওলাই আহিব বিচাৰে, তেন্তে নিশ্চিতভাৱে বৃহস্পতিবাৰে কৰক চাৰিটা অলৌকিক বিশেষ প্ৰতিকাৰ। বৃহস্পতিবাৰে আপুনি কি কি কৰিব এই সন্দৰ্ভতে আজি আমি আগবঢ়াইছোঁ জীৱন মাথুৰীৰ এই খণ্ডটো। প্ৰথমে, আৰ্থিক সংকটৰ পৰা সকাহ পাবলৈ বৃহস্পতিবাৰটো অতি বিশেষ দিন। আজিৰ দিনটোত স্নান কৰি, ধ্যান কৰি, ৰীতি নীতি অনুসৰি বিষ্ণুক পূজা কৰিলে শুভফল পোৱা যায়। আজিৰ দিনটোত হাতত সাতটা তুলসী পাত লৈ ওম নমো ভাগৱতী বাসুদেৱায় নমঃ মন্ত্ৰ জপ কৰি ভগৱান বিষ্ণুৰ ওচৰত অৰ্পণ কৰক। দ্বিতীয়তে, জ্যোতিষৰ মতে ভগৱান বিষ্ণু তুলসীৰ প্ৰতি অতি আকৰ্ষিত। ইয়াৰ লগতে কোৱা হয় যে তুলসী পূজা কৰিলে শ্ৰীহৰি সন্তুষ্ট হয় আৰু সাধকৰ ওপৰত নিজৰ আশীৰ্বাদ দিয়ে। কেৱল এয়াই নহয়, বহু ধৰণৰ সমস্যাৰ পৰা স্বাধীনতা লাভ কৰে ব্যক্তিগৰাকীয়ে। গতিকে বৃহস্পতিবাৰে তুলসী পূজাৰ ব্যৱস্থা কৰক। তৃতীয়তে, যদি আপুনি আৰ্থিক সংকটৰ পৰা ওলাই আহিব বিচাৰে, তেন্তে কেঁচা গাখীৰত গংগা জল মিহলাই তুলসী মাতাক অৰ্ঘ আগবঢ়াওক। লগতে তুলসীৰ আশে পাশে আপুনি ঘূৰিব পাৰে। সন্ধিয়া বিশুদ্ধ ঘিৰ দীপ অৰ্থাৎ বন্তি জ্বলাই তুলসীৰ সন্মুখত আৰতি কৰক। চতুৰ্থতে, বৃহস্পতিবাৰে স্নান আৰু ধ্যান কৰাৰ পাছত ভগৱান বিষ্ণুক তুলসীৰ মালা অৰ্পণ কৰিলে শ্ৰীহৰি সন্তুষ্ট হয়। পূজাৰ পাছত নতুন হালধীয়া কাপোৰ বান্ধি নিৰাপদ স্থানত ৰাখক। এই প্ৰতিকাৰ অনুসৰণ কৰিলে আয় ক্ৰমান্বয়ে বৃদ্ধি হ'ব। পঞ্চমতে, জ্যোতিষৰ মতে বৃহস্পতিবাৰে ভগৱান বিষ্ণু আৰু মাতৃ তুলসীক পূজা কৰিব লাগে। ইয়াৰ পাছত তুলসীৰ শিপা গংগা জলেৰে ধুই হালধীয়া কাপোৰত বান্ধি থওক। ইয়াৰ পাছত এই শিপা নিৰাপদ স্থানত ৰাখক, অৰ্থাৎ ঘৰৰ যিকোনো নিৰাপদ স্থানত ৰাখক। একে সময়তে ইচ্ছা কৰিলে ঘৰৰ মূল প্ৰৱেশদ্বাৰত তুলসীৰ শিপা বান্ধি ৰাখিব পাৰে আৰু এই প্ৰতিকাৰ কৰিলে আপোনাৰ আয় বৃদ্ধি পাব আৰু সৌভাগ্যও বৃদ্ধি পাব। গতিকে বৃহস্পতিবাৰে আপুনি এই বিশেষ প্ৰতিকাৰ অৱলম্বন কৰিব পাৰে আৰু লগতে আমি উল্লেখ কৰা এই মন্ত্ৰ আপুনি জপ কৰিব পাৰে। এনে কৰিলে আপুনি অতি সহজেই আৰ্থিক সংকটৰ পৰা সকাহ পাব বুলি জ্যোতিষশাস্ত্ৰত উল্লেখ আছে। আপোনাৰ দিনটো আৰু জীৱনটো জীপাল কৰি তোলাৰ উদ্দেশ্যেৰে প্ৰাগ নিউজ ডিজিটেলে হাতত লৈছে এই বিশেষ অনুষ্ঠান জীৱন মাথুৰি। গতিকে প্ৰতিদিনে পুৱা 7:30 বজাত প্ৰাগ নিউজ ডিজিটেল পেজত চাবলৈ নাপাহৰিব আমাৰ বিশেষ অনুষ্ঠান জীৱন মাথুৰি। জীৱন মাথুৰি উপভোগ কৰক আৰু আপোনাৰ দিনটো তথা জীৱনটো আধ্যাত্মিকভাৱেৰে জীপাল কৰি তোলক। নিউজ টেক্স ৰিপৰ্ট, প্ৰাগ নিউজ ডিজিটেল।